চ' আপোনালোকে এইখন দেখিছে বাৰ্থডে কাৰ্ড, ইয়াতে লিখিছে বাৰ্থডে পাৰ্টি পিংকু 27 জুন ছানডে 5 to 9 PM আই ৱান্ট টু ইনভাইট ইউ টু মাই বাৰ্থডে পাৰ্টি। মোৰ নামটো দিছে ৰিদীপ ভাণ্ডাৰকাষ্ঠ, ৰিদীপ ভাণ্ডাৰকাষ্ঠ। চ' এতিয়া আমাৰ ঘৰতে আহিছে পিলিক ভাই, হেল্ল' ইয়াৰ লগত যাম আৰু এই কাৰ্ডখন লৈ লওঁ এখন কাৰ্ড। চ' আপোনাৰ কেনেকুৱা ফিলিংছ? যেতিয়া পৰা খাবতো পাইছোনে একো কৰা নাই, কিন্তু বেলেগ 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 হ'ব বোলে, বেলেগ হ'ব মানে মানে ই মানে কৈ গৈছে মানে বহুত ডাঙৰকৈ পাতব বোলে, মানে বেলেগতকৈ বহুত বেলেগ আৰু। ডিম্পুত বাৰু হ'ল নেকি, ডিম্পুৱে কৈ থাকে বেলেগতকৈ বহুত বেলেগ। চ' বাৰ্থডে পাৰ্টিটো বোলে বেলেগতকৈ বহুতেই বেলেগ হ'ব। তে যাই চাওঁ, যাই চাওঁ, যাই চাওঁ, খাই চাওঁ, সেই আৰু বলক আৰু। ৰাতি হৈছে মানে আন্ধাৰ, সেইকাৰণে ডাইৰেক্ট তাতে লকডাউনো চলি আছে, তাতে লকডাউন। আৰু পিংকু ভাই হেপী বাৰ্থডে ইয়াৰ পৰাই ক'লোঁ, অঁ হেপী বাৰ্থডে। আৰু আমি লকডাউনৰ কাৰণে একোতো কিনিব পৰা নাই গিফ্টটো, 10 টকা 20 টকা 10-20 দিয়ে তোমাক মেনেজ কৰিম আৰু। তেন্তে আমি যাওঁ এতিয়া আৰু। বলক বলক ঐ ভাই, ঐ চেনেলটো সাবস্ক্রাইব কৰি দে ঐ। তো এটা আমি আহি পালো আৰু ঐ পুলক। তো ইয়াতে পুলক আমাৰ বাৰ্থডে বা দাদা আৰু কি কবা আহিছে, ভাল লাগিছে ঐ। বলা বলা এইফালে আমাৰ কেমেৰামেন আছে গীত জ্যোতি, আৰু এইফালে আছে আৰু এইফালে আমাৰ চাহ আছে। দাদা কি ক'ব, চাহ বেছি খাব লাগে। কি কৈছে, বঢ়িয়া বঢ়িয়া। চ' আমাৰ লগত আছে বাৰ্থডে বয় পিংকু, হেপি বাৰ্থডে দিলোঁ মোৰ ফালৰ পৰা। তই ইফালে পঢ়ত কেনে অনুভৱ কেনে? ভালে, বেয়া নহয়। ইয়াৰ লকডাউন কাৰণে ইয়াতকৈ ডাঙৰ কৰি পাতিম বুলি ভাবিছিলোঁ, কিন্তু লকডাউনৰ কাৰণে উপায় নাই। ইয়াতকৈ ডাঙৰ আৰু, ইয়াতকৈ ডাঙৰ আমাৰ কাৰণেতো বহুত ডাঙৰ, আহিয়ে বহুত ডাঙৰ দেখিছিলোঁ। গায়ক আছে নেকি? গায়ক আছে আছে। অঁ দিয়া দে, হেপি বাৰ্থডে। মই ইয়াৰ দাদাৰ লগত কথা পাতিলোঁ অলপ আৰু গোটেইখিনি। আৰু তোমাৰ আহি কেনে কেনেকুৱা লাগছে? আহি মোৰ বহুত ভাল লাগছি, আৰু ই আৰু ভাল লাগছি। গোটেইখিনি ইমান ধুনীয়াকৈ এৰেঞ্জ কৰিছা মানে বহুত। আৰু মই পুলকো আগৰ পৰা চিনি পাওঁ, মোতকৈ এটা গেট চুপাৰত ভৰে, তো ঠিকে লাগিছে, ঠিকে আৰু। দেপা দিয়া, অঁ খাই লওক। এইফালে এইগিলা কাপোৰ আৰু নাই কি, পাট কাপোৰ। চ' দেখিছে সিহঁতৰ ঘৰত মানে একদম পাট কাপোৰৰ একদম ভাণ্ডাৰ আছে আৰু নিজাই আৰু লগতা। হয়, পাট কাপোৰ লাগিলে কণ্টেক্ট কৰিব পাৰে। পাট কাপোৰটো যদি লাগে আপোনালোকে কণ্টেক্ট কৰিব পাৰে, দুযোৰমান দেখাই দিওঁ। এইবিলাক দেখিছে আৰু, এইবিলাক কি নামবিলাক কৈ দিবচোন একবাৰ। এইটো হ'ল বেডশ্বীট পিপি, এইটো বেডশ্বীট হ'লচেল 25 2500, মই নাজানো বাৰু কাপোৰৰ সিমান। বহুত ধৰণৰ আছে আৰু, অঁ চ' লৈ ল'ব পাৰে আৰু। সিহঁতৰ দোকানখনৰ নাম কি? পাঠক শ্লিগেম পৰিয়াম, পাঠক শ্লিগেম পৰিয়াম। অঁ চ' কণ্টেক্ট নম্বৰ মই তলত দি দিম, আপোনালোকে চাই ল'ব, ঘৰতে দোকান আছে বা ৰাস্তাত। চ' সেইবোৰ আৰু। ইয়াতে আছে হেপী বাৰ্থডে, অলপমান দিলে, অলপমান দিলে ভাত বনাই আছে। আৰু এটা নতুন বস্তু দেখিলোঁ, ফাৰ্ষ্টটো মাৰোঁ, এইটো হৈছে মাছৰ চুইমিং পুল। আপোনালোকে মানুহ চুইমিং পুল দেখিছে, এইটো হৈছে মাছৰ। এইটো কেতিয়া বনোৱা? এইটো হ'লে কৈছোঁ, হ'লে ইয়াত বহুত ধৰণৰ মাছ আছে,
কি কি আছে মানে খুড়াই মানে এনে টাইম ফুলে বুঝি থাকে এখানে ফুলের বাগান আর মানে দিনত হলে ভালকে দেখাব পারল হয় যেহেতু রাতে আর কি কম আর সেকেন্ডে বারে দেখাইছো আর চাই লোক আর এয়া দেখিছে নিরঞ্জন দা আহি পাইছে মানে গায়ক নিরঞ্জন দাই গান গাব আর ভন্টি এজনী গান গাব ইয়াতে মানে অইনবার বহুত বেলেগ বেলেগ মানে ঠাইর গায়কক মাতে ডাঙরকে পাতা হয়তো বার্থডেখন কিন্তু এইবার লকডাউন সকলে জানে কোভিড পরিস্থিতি গতি এইভাবে নিরঞ্জন দাক মাতিছে নিরঞ্জন দা গাঁরে হয় আর বহু ঠাইত গান গাইছে নিরঞ্জন দাই আর এটা সম্বর্ধনা জানাবো আর সব খাবো আর ভাত আইটেম কি কি আছে কিহর মাংস এইটো এইটো ব্রয়লার সবজি আছে বঢ়িয়া বঢ়িয়া আমার মাজত আছে সিঙ্গার আছে নিরঞ্জন দা মই আগতে লগ পাইছো মানে মানে হাইস্কুলত দেখি রাখো এটা গান গাইছিল কি কম তোমাক তো আগের পর জানো বহুত বহুত থ্যাংক ইউ তোমাক হয় হয় থ্যাংক ইউ আজি বহুত ভাল লাগিছে তোমাক লগ পাই পেলাই হয় হয় গান গাব আৰু আজি আৰু ইয়া চাই লওক এইটো মন্দিৰ আৰু এই মন্দিৰৰ লগত একেলগে ঘৰো আৰু দেখিছেনে গোটেই সেউজীয়া সেউজীয়া একদম কব ভাষা নাই আৰু ইমান ধুনীয়া লাগিছে আহি পেলাই গোটেই ফুলেই ফুল আৰু বাইরত তো পার্টি চলি আছে আর মোর লগত আছে পিঙ্কু দেউতাক খুড়া মই আসলে খুড়াতো ঘর তাই বহুত ভাল লাগিছে আপনি গোটেই এগুলা সেউজীয়া করে তৈরি গছপুলি রয়েছে আর মাছর সুইমিং পুল আপনি কেতিয়া পরা করেছে আপনার ধর 4 বছর ভাল পাই আর ভাল পাব প্রাকৃতিক বস্তু আর ফুল ভাল পাব কারণ যেহেতু আমার পূজা পাতিলে যে প্রথম ফুল লাগে ফুল হচ্ছে দেবঙ্গ বস্তু মাছ তো দেবঙ্গ বস্তু প্রাকৃতিক ফুল সবকে লাগে ফুলে আসলে প্রথম পূজা পাতিলে ফুলটা আগত দিব লাগবে তারপর পূজা আপনার
আৰু মানে ইমান ডাঙৰকে বাৰ্থডে দেখা নাছিলোঁ আপোনাৰ লগত দেখিলোঁ মানে লকডাউনত তো বাৰু কমে হৈছে ভাল লাগে আৰু ভাল লাগে এনে লকডাউন নহ'লে আৰু ডাঙৰ হ'লে চাগে থেংক ইউ এই মাংসৰ পৰা আৰম্ভ কৰি দিলে আৰু কি কব এনে কালাৰটো ঠিকে আছে খাব লাগছি খাব ইচ্ছা গৈছি খাই দিয়ক আমি ফাৰ্ষ্ট বহিলোঁ যাব লাগেতো ঘৰত এই পুৰা মাৰিছ আৰু আৰে ইনষ্টাগ্ৰাম আছে নেকি ইয়াৰ ইনষ্টাগ্ৰাম আছে মই লিংকটো তলত দি দিম কি আছে গীতজ্যোতি পাঠক অফিচিয়েল গীতজ্যোতি পাঠক অফিচিয়েল ফলো কৰি ল'ব আৰু চ' মালটো খাই লওঁ ৰ'ব আৰু চ' ভাত চাত খোৱা হৈ গ'ল আৰু এতিয়া আমাৰ লগত আছে পিংকু আছে চ' বাৰ্থডে আহি আছে বহুতে ভাল লাগে এই পিংকুৰ এতিয়া কিমান বছৰ হ'ল এই 20 বছৰ এই 20 বছৰত ধৰি দিলে আৰু আগলৈ যেন আগুৱাই যোৱা শুভকামনা জনালোঁ আৰু মই ঘৰতে কৈছিলোঁ ইয়াৰ লগত যে আমি কিবা এটা যিহেতু দোকান নাই আৰু কিবা এটা দি সন্তুষ্ট কৰিম আৰু চ' 10 টকা 20 টকা কিবা এটা দিলোঁ আৰু ইয়াক আপোনালোকক দেখা নাই চ' ইমানতে ব্লগছটো সামৰণি মাৰিলোঁ যদি ভাল পাইছে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব আৰু With you, so many things I do wrong, girl, you never want to judge. So maybe you're the reason that I ever fell in love. You never gave me drama, so.